প্রবৃতি খবর রাজ্যৰ ভিতৰতে কামৰূপ মহানগৰত সৰ্বাধিক কৰোনাৰ মৃত্যুৰ হাৰ এই পৰ্যন্ত কামৰূপ মহানগৰত 90 জন কৰোনা আক্ৰান্তৰ মৃত্যু হৈছে 30 দিনৰ ভিতৰতে দুগুণ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা আগষ্ট মাহত 68,000 লোক আক্ৰান্ত হৈছে ছেপ্টেম্বৰত এই পৰ্যন্ত 29,000 আক্ৰান্ত হৈছে 1394 ৰোগীক প্ৰদান কৰা হৈছে প্লাজমা ৰাজ্যত এই পৰ্যন্ত কোভিডৰ মৃত্যু হৈছে 430 গৰাকী লোকৰ কিন্তু রাজ্য ভিতরতে কামরূপ মহানগর সর্বাধিক করোনা আক্রান্ত রোগীর মৃত্যু হয়েছে আর সর্বাধিক হার বলে ইতিমধ্যে স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কথা ঘোষণা করেছে এই পর্যন্ত কামরূপ মহানগরতে 90 জন করোনা আক্রান্তর মৃত্যু হয়েছে আর 30 দিনের ভিতর দুগুণ বৃদ্ধি পাইছে আক্রান্ত সংখ্যা আগস্ট মাহর যে সংখ্যা 68,000 আছিল আর সেপ্টেম্বর এই পর্যায়ক 29,000 আক্রান্ত হয়েছে 1394 গৰাকী রোগীক প্লাজমা প্রদান করা হয়েছে রাজ্যত এই পর্যন্ত কোভিডত আক্রান্ত মৃত্যু হয়েছে 430 গৰাকী লোক আগস্ট মাহত আমাৰ 68,000 কেস আমি পাইছিলোঁ ছেপ্টেম্বৰ মাহত আজি 10 দিনত আমি 30,000 কেস আমি পাইছোঁ গতিকে ছেপ্টেম্বৰত যদি এই ধৰণে যায় ছেপ্টেম্বৰত 68,000ৰ আগষ্টত 68,000ৰ বিপৰীতে ছেপ্টেম্বৰত হয়তো 90,000 কেস আমি পাব পাৰোঁ যদি 10 দিনত 29 বুলি ধৰি লওঁ বাকী 10 দিনত যদি তেনেকে বাঢ়ি গৈ থাকে কিন্তু হয়তো ঠিক সেই ধৰণে নহ'ব অলপ কম হ'ব হ'লেও 80-90 ভিতৰতে ছেপ্টেম্বৰ মাহত নতুন টোটেল সংযোজন হ'ব বুলি আমি আশংকা প্ৰকাশ কৰিছোঁ বৰ্তমানলৈকে 1304জন ৰোগীক আমি প্লাজমা দিব পাৰিছোঁ 1304 ৰোগীয়ে প্লাজমা লৈছে তেতিয়াহ'লে আটাইতকৈ মৃত্যুৰ হাৰ বেছি কামৰূপ মহানগৰ জিলাত আৰু কামৰূপ মহানগৰ জিলাত বৰ্তমানলৈকে কনফাৰ্ম কোভিড 90জন লোকৰ মৃত্যু হৈছে ডিব্ৰুগড়ত 63জন লোকৰ মৃত্যু হৈছে ডিব্ৰুগড়ৰ পিছতেই কাছাৰ জিলা 29জন লোকৰ মৃত্যু হৈছে তাৰপিছত তিনিচুকীয়া 26জন লোকৰ মৃত্যু হৈছে তাৰপিছত করিমগঞ্জ য'ত 27জন লোকৰ মৃত্যু হৈছে কামৰূপ গ্ৰাম্য জিলাত 19জন আৰু যোৰহাট জিলাতো 19জন লোকৰ মৃত্যু হৈছে এতিয়ালৈকে এজনো মৃত্যু নোহোৱাকৈ থকা তিনিখন জিলা বিশ্বনাথ জিলা ডিমা হাছাও জিলা চাউথ চালমা আৰু মাত্ৰ এজন মৃত্যু হ'ল গোৱালপাৰা মাজুলী এইখিনি